নমস্কাৰ বন্ধুসকল তই স্বাগতম জনাইছোঁ আকৌ এটা নতুন ভিডিঅ'লৈ ত' আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখাম অসম চৰকাৰৰ আহি থকা যিসমূহ নতুন প'ষ্ট আছে সেই প'ষ্টসমূহৰ বাবে আপোনালোকে কি কি বুক ষ্টাডি কৰিলে আপোনালোকৰ গোটেই ছিলেবাছখন কভাৰ হৈ যাব স্পেচিয়েলি অকল জি কেৰ কথা পাতিম বাকীকেইখনৰ কথা এতিয়া নকওঁ বাকীকেইটা ছাবজেক্টৰ কথা নকওঁ মেথছ হওক ৰিজনিং হওক সেইকেইটাৰ কোৱা ন সেইকেইটাৰ কথা এতিয়া নকওঁ মই এতিয়া অকল জি কে আছাম জি কে আৰু ইণ্ডিয়ান জি কেৰ বাবে আপোনালোকে কোনকেইখন কিতাপ পঢ়িলে আপোনালোকৰ সম্পূৰ্ণ ছিলেবাছখন কভাৰ হ'ব সেইটোৰ ওপৰতে কথা পাতিম ত' মেইনলি মই মোৰ ওচৰত এতিয়া গোটেইখন কিতাপ নাই মই যিমানখিনি কিতাপ ইউজ কৰিছিলোঁ ত' মই মেইনলি কিতাপ এইখনেই ইউজ কৰিছিলোঁ ত' আপোনালোকক এবাৰ দেখাই দিওঁ মই কি কি কিতাপ ইউজ কৰিছিলোঁ ত' এখন আছিলে কাৰেণ্ট এফেয়াৰ্ছ টুৱেণ্টি টুৱেণ্টি টুৰ হাফ ইয়েৰলি এখন এখন আছে আৰু বাকী নাই এতিয়া এইখনেই আছে ত' তাৰপিছত এখন জেনেৰেল নলেজ টুৱেণ্টি টুৱেণ্টি টু তাৰ পৰা এইফালে আছে আছাম ইয়েৰ বুক তাৰপিছত এখন আছিলে কম্পিউটাৰ এৱাৰনেছ বুক এখন আছিল এখন আছিল লুচেন জি কেইখন তাৰপৰা এখন আছিল আছাম জেনেৰেল নলেজ চৈলেন বৈশ্য ছাৰৰ ত' তাৰপিছত এইখিনিৰ বাহিৰৰ মোৰ ওচৰত আছিল এ পি এছ চি জেনেৰেল ষ্টাডিজৰ পেপাৰ ওৱানখন মেনুৱেলখন যোনখন আছিল সেইখন আছিল ত' তাৰপিছত আৰু দুখনমান কিতাপ আছিল যোনখন মই নামকেইটা পাহৰি গৈছোঁ ত' আপোনালোকক মই এতিয়া মেইনলি ক'বলৈ ওলাইছোঁ যে আপোনালোকে যি আহি থকা নতুনকৈ জুলাই মাহত প'ষ্ট ওলাব গৈ আছে সেই প'ষ্টসমূহৰ বাবে আপোনালোকে কোন দুখন কোনকেইখন কিতাপ আপোনালোকে যিকেই পঢ়িলে সেই ছিলেবাছখন কভাৰ হৈ যাব ত' মেইনলি আপোনালোকে যি নতুনকৈ প'ষ্টসমূহ আহি আছে প'ষ্টসমূহৰ বাবে আছাম জি কে আৰু ইণ্ডিয়ান জি কে পাৰ্টটোৰ বাবে আপোনালোকে এই দুখন কিতাপ পঢ়িলে মই ভাবোঁ আপোনালোকৰ সম্পূৰ্ণ ছিলেবাছ কভাৰ হৈ যাব ইয়াৰ বাহিৰেও আপোনালোকে আৰু এইখন বুক ল'ব পাৰে যিহেতু এইখন বুক এতিয়া মোচত নাই এইখন বুক মই নেপাত লৈ গৈছিলোঁ তো নেপাত আছে এইখন বুক এইখন এতিয়া থাৰ্ড এডিশ্যন ওলালে মই ছেকেণ্ড মুছত ছেকেণ্ড এডিশ্যনটো আছিল তো আপোনালোকে এইখন বুক ল'ব পাৰে এইখন এতিয়া মই আপোনালোকক দেখাই আছোঁ টু আমাজনত দেখাই আছোঁ তো আপোনালোকে এইখন লৈ ল'ব পাৰে ইয়াত দামটো চাব পাৰে ত' এই তো এই বুকখনত লুচেণ্ট আৰু আছাম জেনেৰেল নলেজৰ যিমানখিনি টপিকছ আছে গোটেইখিনি এই বুকখনত কভাৰ হৈ আছে কিন্তু কথাটো হ'ল যে ইয়াত ইমানো ডিটেইলছত নাই যিমান এই দুখন বুকছত ডিটেইলছত আছে চ' এইখন বুকত আপোনালোকে যদি ইনেই যদি ষ্টাডি কৰিব বিচাৰে ইনে মানে এইখন বুকত যদি আপোনালোকে ষ্টাডি কৰিব বিচাৰে তো গোটেই চিলেবাছখন ইয়াত কভাৰ হৈ যাব গোটেই চিলেবাছখনেই আছে ইয়াত যিহেতু এখন এ পি এছ চিৰ কাৰণে বনোৱা কিতাপ হয় ত' এইখনৰ এ পি এছ চি জেনেৰেল ষ্টাডি পেপাৰ ওৱানৰ গোটেইখিনি কভাৰ হৈ যাব কিন্তু এই দুখন যদি আপোনালোকে লগত পঢ়ে মই ভাবোঁ এই তিনিখন বুকৰ কম্বিনেশ্যনটো আপোনালোকৰ বাবে বেষ্ট হ'ব চ' আপোনালোকে বেলেগ একো কিতাপ নল'লেও হ'ব এইখন লওক এই তিনি এইখন লওক ত' এই তিনিখনৰ বুকৰে আপোনালোকৰ গোটেইখিনি চিলেবাছ আপোনালোকক কভাৰ কৰি দিব ত' এই বুকখনৰ দাম হৈছে আপোনালোকে দামটো দেখিব পাব এইখনত হৈছে এইট থাৰ্টি নাইন অনলাইন এমাজনত আছে ত' এইখন আপোনালোকে লৈ ল'ব পাৰিব তো এইখন লওক লগত এইখনৰ এই এইখন আপোনালোকে এইখনো ল'ব পাৰে এইখনো বেয়া নহয় কিন্তু মই মেইনলি আপোনালোকক এইখন এই তিনিখনেই ল'ব ক'ম ত' এইখনত একচুৱেলি বহুত ডিটেইলছত দিয়া আছে আছাম জিকেৰ টপিকখিনি তো এইখনৰ আপোনালোকে ছিলেবাছটো চাব পাৰে যি কণ্টেণ্ট পেজটো চাব পাৰে আপোনালোকৰ যোনখন কণ্টেণ্ট পেজ আছে ত' হিষ্ট্ৰি অফ আছাম আছে ইয়াত জিঅ'গ্ৰাফী অফ আছাম ডেমগ্ৰাফী আছামৰ লগত ৰিলেটেড যিমানখিনি ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট টপিক আছে গোটেইখিনি আছে ইকনমি অফ আছাম আছে ইয়াত এনভাইৰমেণ্ট অফ আছাম আছামিছ লিটাৰেচাৰ ত' আছামিছ লিটাৰেচাৰ পাৰ্টটো ইয়াত বহুত ইম্পৰ্টেণ্ট হয় ইয়াৰ এই গোটেই পাৰ্টটো আপোনালোকে ভালকৈ ডিটেইলছত চাব ত' এই পাৰ্টটোৰ পৰা যথেষ্টখিনি কুৱেশ্যন অহা দেখা যায় লিটাৰেচাৰ পাৰ্টটো ত' ভিতৰত আপোনালোকে দেখিবলৈ পাব যে ইয়াৰ প্ৰত্যেকটো চিলেবাছৰ পিছত এম চি কিউ দিয়া থাকে ত' এইখিনি একজামত অহা আগতেখিনি এইখিনি প্ৰায় এক্সামত অহা কুৱেশ্যনে দিয়া থাকে ত' আপোনালোকে দেখিবলৈ পাইছে ফিজিকেল ৰিভিউ বুলি দিয়া থাকিব ত' এইখন আপোনালোকে এইখিনি চাব পাৰে চাহিত একাডেমী উইনাৰ চব গোটেইখিনি ডিটেইলছত দিয়া আছে এইখন বুক যদি লয় আপোনালোকৰ আছাম যিকেইখিনিৰ কাৰণে যথেষ্টখিনি হৈ যাব লাষ্টতো আপোনালোকে এইখিনি সেইখিনি দেখিব কুইজ মক টেষ্ট আপোনালোকে দেখিবলৈ পাব কিন্তু ইয়াৰ মক টেষ্টখিনি অলপ দুই এটা কুৱেশ্যনৰ আনচাৰসমূহ খেলি মেলি হৈ আছে চ' সেইখিনি চাই ল'ব ইয়াৰ যোনখিনি কুৱেশ্যন মক টেষ্টৰ কুৱেশ্যন আছে সেইখিনি আপোনালোকে নিজে এবাৰ চেক কৰি চাব ত' চেক কৰি চোৱাৰ পিছতহে আপোনালোকে আনচাৰকেইটা চেক কৰি নিজে আনচাৰকেইটা কাৰেক্ট কৰি ল'ব কিছুমান আনচাৰ ইয়াত ভুল হৈ আছে কিন্তু বাকী যোনখিনি ভিতৰৰ ভিতৰৰ যোনখিনি আছে কণ্টেণ্ট সেইখিনি যথেষ্টখিনি ভাল হয় ইয়াৰ ত' আপোনালোকে এইবোৰ দেখিবলৈ পাইছে ত' এইখিনি আছামিছ লিটাৰেচাৰ ত' আছামিছ লিটাৰেচাৰৰ যিখিনি ইম্পৰ্টেণ্ট আছে গোটেইখিনিয়ে ইম্পৰ্টেণ্ট ইয়াত থকা ত' এইখন আপোনালোকে ল'ব পাৰে ত' এইখনৰ বাহিৰেও আপোনালোকে ল'ব পাৰে এখন লোচেনখন মেক্সিমাম যোনে কম্পিটিটিভ এক্সামত এ পি আৰ হ'ব বিচাৰে তেওঁলোকে লোচেনখনেই প্ৰথমতে লয় ত' এইখন ইণ্ডিয়ান জিকে আৰু ৱৰ্ল্ড জিকে কাৰণে যোনখিনি বেচিক লেভেলৰ হয় যোনখিনি মানে অসম গভমেণ্টৰ কাৰণে যথেষ্টখিনি কভাৰ হৈ যায় অসম গভমেণ্টৰ থাৰ্ড গ্ৰেডৰ জবসমূহৰ বাবে চ' আপোনালোকে যিহেতু জুলাই মাহত আছে ত' জুলাই মাহৰ কাৰণে আপোনালোকে এই তিনিখন কিতাপেই আপোনালোকে ফ'ল' কৰিব পাৰে তো ইয়াৰ যোনটো মিচেলনী পাৰ্ট আছে মিচেলনী পাৰ্টটোত আপোনালোকে মেক্সিমাম ইম্পৰ্টেণ্ট ষ্টেটিক্স জি কে টপিকখিনি ইয়াত কভাৰ হৈ যাব তো ষ্টেটিক্স জিকে পাৰ্টটোৰ কাৰণে আপোনালোকে এইখিনি চালোঁ যথেষ্ট হৈ যাব ইয়াৰ ওপৰত খালী আপোনালোকে বুকখনৰ ওপৰত আৰু বেলেগ দুটা যদি কিবা অনলাইনত পায় বা কিবা নেটত ছাৰ্চ কৰি পিনি আপোনালোকে এনেকৈ চাব পাৰে ত' এইখিনি আপোনালোকে যদি চাই যথেষ্টখিনি কভাৰ হৈ যাব ইয়াৰ ত' কিন্তু ইয়াৰ হিষ্ট্ৰী পাৰ্টটো অলপ টান হয় যিহেতু ডাইৰেক্ট যদি আপোনালোকে ইয়াৰ হিষ্ট্ৰী পাৰ্টটো চাব যায় ইয়াৰ যদি হিষ্ট্ৰী পাৰ্টটো আপোনালোকে যদি ডাইৰেক্ট চাব যায় তেন্তে অলপমান টান পাব পাৰে ইয়াৰ আগত যদি আপোনালোকে বেলেগ বুকৰ পৰা হিষ্ট্ৰী পঢ়িছে তেন্তে মই ভাবোঁ হিষ্ট্ৰীটো ইয়াৰ ইজি অলপ হৈ যাব কিন্তু যদি ডাইৰেক্ট হিষ্ট্ৰী ইয়াৰ পৰা পঢ়িছে তেন্তে আপোনালোকে বুকখন অলপ টান পাব পাৰে যিহেতু মই পাইছিলোঁ প্ৰথম ডাইৰেক্ট যেতিয়া মই ইয়াৰ পৰা হিষ্ট্ৰী পঢ়িছিলোঁ তো অলপ টান পাইছিলোঁ কিন্তু হিষ্ট্ৰীটো অলপ ষ্টাডি কৰাৰ পিছত বেলেগ বুকৰ পৰা কিবাকিবিৰ পৰা তেতিয়া অলপ ইয়াৰ পাৰ্টখিনি ইয়াৰ মানে হিষ্ট্ৰীটো অলপ ইজি পোৱা হৈ গৈছিল ত' ইয়াৰ এইখিনি ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট ত' এইফালে লাষ্টত আছে একদম মিছিলেনিয়াছ পাৰ্টটো ত' এইখিনি হৈছে ইয়াৰ মিছিলেনিয়াছ পাৰ্ট এইখিনি হৈছে বুটানিয়া ছায়েন্সৰো আছে ইয়াত তো আপোনালোকে এই দুখন এইকেইখন বুক আপোনালোকে ভালকৈ ষ্টাডি কৰক ত' যথেষ্টখিনি হৈ যাব এইখিনি মিছিলেনী পাৰ্টটো ইয়াৰ এইটো মিছিলিনী পাৰ্ট ত' তো আপোনালোকে যদি বই একজাম ক্লিয়াৰ কৰিব বিচাৰে তেন্তে আপোনালোকে এই তিনিখন বুক লওক জি কেৰ কাৰণে জি কেৰ কাৰণে এই তিনিখন বুক ল'লে আপোনালোকৰ যথেষ্টখিনি হৈ যাব ত' এইখন এখন যদি আপোনালোকে কাৰোবাৰ কোনোবাই যদি বিচাৰি নাপায় তেন্তে মোক ক'লে হৈ যাব মই লিংকটো দি দিম যিহেতু এখন এতিয়া মোৰ ওচৰত নাই সেইখনে বুকখনৰ মই আপোনালোকৰ কণ্টেণ্ট পেজো দেখুৱাব পৰা নাই মই যিহেতু এখন লৈ গুচি গৈছিলোঁ পঢ়িবৰ কাৰণে চ' এইকেইখনে যদি আপোনালোকে ষ্টাডি কৰে মই ভাবোঁ আপোনালোকৰ বাবে যথেষ্ট হৈ যাব চ' বাকী আপোনালোকে মেথছো ষ্টা মেথছো মেথছো প্ৰেক্টিচ কৰি থাকক ৰিজনিঙো প্ৰেক্টিচ কৰক বাকী আৰু যি যি টপিক্স আছে গোটেইখিনি আপোনালোকে কভাৰ কৰিব চেষ্টা কৰক তেতিয়া আপোনালোকৰ নিশ্চয় টুৱেণ্টি এতিয়া যোনটো জুলাই মাহত প'ষ্টিং জুলাই মাহত প'ষ্ট ওলাব তাত নিশ্চয় আপোনালোকৰ ছিলেকশ্যন হৈ যায় যাব যোনে পঢ়ি আছে তাৰ তেওঁলোকৰ মেক্সিমামৰ চিলেকশ্যন হৈ গৈছে আমাৰ লগৰো যিমানে পঢ়ি আছে সেই তেওঁলোকৰ চিলেকশ্যন হৈ গৈছে ত' আপোনালোকে যদি ভালকৈ প্ৰিপেৰেশ্যন চলাই ত' মই ভাবোঁ আপোনালোকৰ অতি সোনকালে চিলেকশ্যন হৈ যাব ত' আজিলৈ ভিডিঅ'টো মানে ৰাখিছোঁ আশা কৰোঁ ভিডিঅ'টো চোনালোকৰ কিবা অলপ হেল্প হ'ব